20 বছৰ পিছত এতিয়া আকৌ দৈবকী ভাষাত অভিনয় কৰিম বহুত ভাল লাগিছে তাৰ আগতে মই আপোনালোকৰ চেনেলৰ জৰিয়তে মই মোৰ মানুহজন দীপাংকৰ শৰ্মাক বিশেষভাৱে মানে কৃতজ্ঞতা জ্ঞাপন কৰিছো ইমান সুন্দৰ এটা সুবিধা আজি অকল বছৰৰ পিছত দিছে আৰু তাৰ উপৰিও মই এই কমিটিখন যিখন মানে কমিটি আছে তেখেতসকলক মই এই সুবিধাখন প্ৰদান কৰাৰ কাৰণে আন্তৰিকভাৱে ধন্যবাদ জনাইছো হাজু আছো দাদা প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা ধৰুপ জানিবা তুমি মহা শক্তিমান তথাপি সন্মুখত দেখি হওঁ আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা যিবা দৰে কপিছা ভয়ত দৈৱকীয় মৃত্যুৰ নামত বিচলিত নহয় কেনো হয় যদি মৃত্যু মোৰ স্বামীৰ আগত হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমিহেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি তাক হাঁহি মুখে কৰিম গ্ৰহণ যিসকল শিল্পী প্ৰাণ ৰাইজ আহিছে তেখেতসকললৈ আমাৰ ফালৰ পৰা আন্তৰিক শ্ৰদ্ধা জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ লগতে বিশেষকৈ এই আজিৰ দিনটো বেছি স্পেচিয়েল এইকাৰণে হয় সোণালী জয়ন্তী বৰ্ষৰ প্ৰথম দিন প্ৰথম অভিনেতাবলৈ পাইছোঁ বহুত ধন্যবাদ জনাইছোঁ এই কমিটিখনলৈ লগতে সমগ্ৰ অসমলৈ যিসকল শিল্পী প্ৰাণ ৰাইজ আছে তেখেতসকললৈ মোৰ এটা বিনম্ৰতা আছে তাতে যিবিলাক এই শৰতৰ পূৰ্ণিমাত যিবিলাক অমংগল বা অসুৰে আছে এইখিনি যাতে এনে শৰতৰ পূৰ্ণিমাৰ এই মধুৰ নিশাত আমাৰ কংসৰ এটা মানে এটা বিশেষকৈ কংসৰ চৰিত্ৰটো কোনো বিশেষ হেৰি নাই ই এটা প্ৰতীকধৰ্মী হয় এটা প্ৰতীক হয় মানে ই এটা কালৰ প্ৰতীক ই মানে এটা সমাজৰ এটা দুষ্কৃতি মানে এটা দুষ্কৃতি নাশ কৰিব লাগে ইয়াক গতিকে কংসৰ দ্বাৰাই কেনেকে সমাজখন মানে বিশংকৃত হৈ আছে সেই সমাজখন তাৰমানে কংসক আচলতে নিৰ্ভৰ কৰিব লাগে গতিকে সমাজত যিমানবিলাক বেয়া বেয়া কৰ্ম হৈ আছে কংসৰ নিচিনা অহংকাৰী কংসৰ নিচিনা যিখিনি অভিমান এইখিনি যাতে মানে মানুহৰ মাজত নাথাকক সকলো একতাৰে মানে এনাজৰি সমাজখন ধুনীয়াকে সুন্দৰকে চলাই নিব লাগে মই তাকে কামনা কৰিছোঁ এইখিনি সময়ত বহুত ধন্যবাদ যিহেতু আমাৰ সোণালী জয়ন্তী গৌৰৱ উজ্জ্বল বৰ্ষ গতিকে আমি বিশেষ হিচাপে মাজুলীৰ আধাৰত আমি যি মুখা শিল্পটো উপস্থাপন কৰিম আৰু বিভিন্ন কলা কৌশলী আমাৰ লগত জড়িত হৈ আছে আমি গতিকে আটক ধুনীয়া এখন নাটক আজি উপস্থাপন কৰিবলৈ পাম বুলি নিশ্চয় আমি আগবাঢ়ি আহিছোঁ যিটো আমাৰ সভা সাংস্কৃতিক বাৰে বৰণীয়া সাংস্কৃতিক শোভাযাত্ৰা হৈ গৈছে তাত বিভিন্ন জাতি কৃষ্টি দলসমূহ আহিছে গুৰ্খা দেউৰী মিচিং কছাৰী আইডাংকে আদি কৰি সকলোবিলাক আহি আমাৰ সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে গতিকে আমি আজি কাৰ্যসূচীটো সন্ধিয়াৰ পৰা আমি ৰাস মহোৎসৱৰ যিটো নাটকৰ কাৰ্যসূচী লৈছোঁ যথেষ্ট দৰ্শকৰ সঁহাৰি পাইছোঁ আৰু অহাকালিলৈ ঠিক সেইদৰে আমি কেৱল নাটকৰ কাৰ্যসূচী হাতত ৰাখিছোঁ।